নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই জাহ্নবী দাস আজি তোমালোকৰ বিজ্ঞানৰ দ্বিতীয় ভাগৰ সপ্তম অধ্যায় পানী এক অমূল্য সম্পদ পাতৃৰ বিষয়ে আলোচনা কৰিম আজি আমি পানী আৰু পানীৰ চক্ৰৰ বিষয়ে আলোচনা কৰিম আহা ছাত্ৰ ছাত্ৰীসকল আমি পানীৰ বিষয়ে শিকিবলৈ লওঁ পানী থাকিলেহে জীৱ জীয়াই থাকিব পাৰিব হয় নে নহয় পানী এক অমূল্য সম্পদ চোৱা জাল হে ত কাল হে পানী থাকিলেহে ভৱিষ্যতৰ কথা চিন্তা কৰিব পাৰিবা হয়নে নহয় পানী থাকিলেহে আমি ভৱিষ্যতৰ কথা চিন্তা কৰিব পাৰিম নহলে আমাৰ ভৱিষ্যত প্ৰজন্ম কি হৈ যাব পানীৰ অভাৱত শেষ হৈ যাব গতিকে কি বুলি কোৱা হৈছে চোৱা জল হে তালহে পানী থাকিলেহে ভৱিষ্যতৰ কথা চিন্তা কৰিব পাৰিবা দেখিছানে তোমালোকৰ আগত কি ধুনীয়া চিত্ৰ এখন দেখুওৱা হৈছে পানী পানী হৈছে এক অমূল্য সম্পদ পানীৰ ফলতে জীৱ জগতখন কি হৈ আছে বৰ্তি আছে জীৱসমূহে পানীৰ ফলতহে জীয়াই থাকিব পাৰে আমাৰ দেহৰ বিভিন্ন যি প্ৰক্ৰিয়া চলি থাকে সেই সকলোবিলাক কিহৰ সহায়ত হৈ থাকে জানানে পানীৰ সহায়তহে হৈ থাকে চোৱা প্ৰতিটোপাল পানী সংৰক্ষণ কৰা দেখিছানে প্ৰতিটোপাল পানী আমি কি কৰিব লাগে সংৰক্ষণ কৰিব লাগে দেখিছানে এটোপাল এটোপাল পানী আমি সংৰক্ষণ কৰিব লাগে তুমি পানী সংৰক্ষণ কৰিব পাৰা দেখিছানে তাৰমানে আমি প্ৰত্যেকেই কি কৰিব লাগে পানী সংৰক্ষণ কৰিব লাগে মোৰ আটাইতকৈ ভাল বন্ধু পানী দেখিছানে পানীক কি বুলি কোৱা হৈছে ফ্ৰেণ্ড বুলি কোৱা হৈছে আমাৰ আটাইতকৈ ভাল বন্ধু কি জানা কিতাপ যেনেকে আমাৰ আটাইতকৈ ভাল বন্ধু তেনেদৰে পানীও আমাৰ কি হব লাগিব আটাইতকৈ ভাল বন্ধু হব লাগিব চোৱা প্ৰতি টোপাল পানী মূল্যবান তাৰমানে প্ৰতি টোপাল পানী হৈছে এক অমূল্য সম্পদ গতিকে আমি এটোপাল এটোপাল পানী কি কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকল আমি এটোপাল এটোপাল পানী সংৰক্ষণ কৰিব পাৰিবই লাগিব হয়নে নহয় চোৱা বাইশ মাৰ্চক বিশ্ব জল দিৱস হিচাপে উদযাপন কৰা হয় দেখিছানে বাইশ মাৰ্চ এটা দিন লোৱা হৈছে যাক কি কৰা হৈছে গোটেই বিশ্বতে কি বুলি পালন কৰা হয় বিশ্ব জল দিৱস হিচাপে পালন কৰা হয় বাইশ মাৰ্চক বিশ্ব জল দিৱস হিচাপে পালন কৰা হয় আমি প্ৰতি বছৰে জল দিৱস উদযাপন কৰাৰ প্ৰধান কাৰণ কি জানানে পানীৰ সংৰক্ষণৰ প্ৰতি যাতে আমি সকলোকে কি কৰি তুলিব পাৰো সজাগ কৰি তুলিব পাৰো দেখিছানে পানী সংৰক্ষণৰ বিষয়ে আমি সকলোৰে কি কৰিব লাগিব মনোযোগ আকৰ্ষণ কৰিব পাৰিব লাগিব কাৰণ জলহেটো জীৱনহে পানী থাকিলেহে জীৱ জীয়াই থাকিব গতিকে এটা দিন বাচি লোৱা হৈছে বাইশ মাৰ্চ যাক কি বুলি কোৱা হৈছে বিশ্ব জল দিৱস বুলি কোৱা হৈছে ৰাষ্ট্ৰসংঘ ইউনাইটেড নেশ্যনে চোৱা খোৱা ধোৱা খাদ্য প্ৰস্তুতকৰণ আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাৰ বাবে প্ৰতিজন ব্যক্তিৰ কাৰণে প্ৰতিদিনে কমেও পঞ্চাশ লিটাৰ পানী লাগে বুলি অনুমোদন কৰিছে দেখিছানে প্ৰতিদিনে কিমান লিটাৰ পানী লাগে বুলি অনুমোদন কৰিছে পঞ্চাশ লিটাৰ পানী লাগে বুলি অনুমোদন কৰিছে প্ৰতিজন মানুহৰ প্ৰতিদিনৰ বাবে এই পৰিমাণৰ পানী হল প্ৰায় আঢ়ৈ বাল্টি দেখিছানে পানীৰ পৰিমাণ কিমান প্ৰায় আঢ়ৈ বাল্টি চোৱা প্ৰায় আঢ়ৈ বাল্টি পানী তোমালোকৰ পৰিয়ালবোৰত প্ৰত্যেকৰ কাৰণে নিৰ্ধাৰিত পানী পাইছানে তোমালোকলৈ এটা প্ৰশ্ন আগবঢ়াইছে যে যি ৰাষ্ট্ৰসংঘই অনুমোদন জনাইছে আঢ়ৈ বাল্টি পানীৰ কথা সেই প্ৰায় আঢ়ৈ বাল্টি মানে পঞ্চাশ লিটাৰ পানীৰ কথা সেই পানী তোমালোকৰ পৰিয়ালবোৰত প্ৰত্যেকৰ কাৰণে নিৰ্ধাৰিত পানী পাইছেনে যদি পাইছা তুমি নিজকে দেখিছানে সৌভাগ্যবান বুলি ভাবিব পাৰা যদি এই পানীখিনি তোমালোকে পাইছা তেনেহলে তোমালোকে নিজকে কি বুলি ভাবিব লাগিব যে আমি বহুত কি সৌভাগ্যবান তাৰমানে আমাৰ ভাগ্য বহুত ভাল লক্ষ লক্ষে ছাত্ৰ ছাত্ৰীসকল যদি তোমালোকে তোমালোক বহুত ভাগ্য়শালী কাৰণ এই একে সময়তে আমাৰ দেশৰ বহুত মানুহে পানীৰ অভাৱত ভুগিব লগা হৈছে তেওঁলোকে গা ধুব পৰা নাই কাপোৰ ধুব পৰা নাই ভাল পানী খাব পৰা নাই নিৰ্মল পানী বিশুদ্ধ পানী খাব পৰা নাই বিভিন্ন পানীৰ অভাৱত বেমাৰ আজাৰত ভুগি ভুগিব লগা হৈছে বুজি পাইছেনে ছাত্ৰ ছাত্ৰীসকল গতিকে চোৱা পানীৰ প্ৰতি টোপাল আমি কি কৰিব লাগিব আমি প্ৰতি টোপাল পানী সংৰক্ষণ কৰিব লাগিব চোন কিছুমান ঠাইত পানীৰ অতিশয় অভাৱ দেখিছানে এনে ঠাইত পানীৰ কুঁৱা নলী নাডবোৰ কি হৈ যায় শুকাই যায় দেখিছানে পানীৰ উৎস হিচাপে যিবোৰ আছে পানীৰ কুঁৱা নলী নাট আদি সকলোবিলাক কি হৈ যায় কিছুমান ঠাইত শুকাই যায় চোৱা বিশেষকৈ খৰালি কালত পানীৰ কাৰণে দীঘলীয়া শাৰী হাই কাজিয়া সমদল আৰু প্ৰতিবাদ আদি সাধাৰণ দৃশ্যত পৰিণত হৈছে দেখিছানে পানীৰ কাৰণে কি কৰিবলগীয়া হৈছে পানীৰ কাৰণে হাই কাজিয়া সমদল কৰিবলগীয়া হৈছে দেখিছানে কি পৰিস্থিতিৰ উদ্ভৱ হৈছে গতিকে পানী পানী নহ'লে যে জীৱ জীয়াই থাকিব নোৱাৰিব চোৱা আমি যে পানীৰ গুৰুতৰ অভাৱত ভুগিছো এতিয়া তোমালোকে নিশ্চয় অনুমান কৰিব পাৰিছা যে হয় আমি প্ৰতি টোপাল পানী কি কৰিব লাগে সংৰক্ষণ কৰিব লাগে চোৱা আমি যে পানীৰ গুৰুতৰ অভাৱত ভুগিছো এয়া সঁচা নহয় জানো এয়া একেবাৰে এশ শতাংশই সঁচা কথা আমি পানীৰ অভাৱত ভুগিছো চোৱা আমি এটা ক্ৰিয়াকলাপ চাওঁ বাতৰি কাকত আলোচনী আদিৰ পৰা পানীৰ অভাৱ সম্বন্ধীয় ছবি লেখা কাটি লৈ কি কৰিব দিছে তোমালোকক কালেক্ট কৰিব দিছে সংগ্ৰহ কৰিব দিছে এই সংগ্ৰহ খিনি আধাৰে তোমাৰ বহীত লগাই লোৱা আৰু তোমাৰ বস্তুৰ লগত এই বিষয়ে কি কৰিব দিছে আলোচনা কৰিব দিছে তেতিয়া তোমালোকে গম পাবা যে হয় পানী এক গুৰুতৰ সমস্যা হৈ পৰিছে পানীৰ পৰিমাণ কমি যোৱাটো গোটেই পৃথিৱীৰ কাৰণে চিন্তাৰ বিষয় হৈ পৰিছে দেখিছানে ছাত্ৰ ছাত্ৰীসকল গোটেই পৃথিৱীৰ কাৰণে গোটেই জীৱ মণ্ডলৰ কাৰণে ভূমণ্ডলৰ কাৰণে পানীৰ অভাৱ কি হৈ পৰিছে চিন্তাৰ কাৰণ হৈ পৰিছে অনুমান কৰা হৈছে যে কেইবছৰমানৰ ভিতৰত পৃথিৱীৰ এক তৃতীয়াংশ জনসাধাৰণেই পানীৰ অভাৱত ভুগিব দেখিছানে অনুমান কৰা হৈছে যে অতি সোনকালে কেইবছৰমানৰ ভিতৰতে পৃথিৱীৰ এক তৃতীয়াংশ জনসাধাৰণে বা জনসংখ্যাই কিহত ভুগি ভুগিব কিহৰ অভাৱত ভুগিব পানীৰ অভাৱত ভুগিব চোৱা এই প্ৰাকৃতিক সম্পদ পানী ক্ৰমাৎ হ্ৰাস পাই অহা বিষয়ে মানুহৰ মাজত সজাগতা অনাৰ বাবে এই প্ৰাকৃতিক সম্পদ পানী ক্ৰমাৎ যে ক্ৰমান্বয়ে যে হ্ৰাস পাই পেলাই আহি আছে এই বিষয়ে মানুহৰ মাজত কি কৰিব লাগিব সজাগতা আনিব লাগিব গতিকে এই মানুহৰ মাজত যি এৱেৰনেছ আনিব লাগিব সজাগতা আনিব লাগিব তাৰ কাৰণে দুহেজাৰ তিনি বৰ্ষৰ বছৰটো কি কৰিব লগা হৈছিল জানানে আন্তঃৰাষ্ট্ৰীয় নিৰ্মল পানী বৰ্ষ হিচাপে পালন কৰা হৈছিল দেখিছানে মানুহৰ মাজত সজাগতা অনাৰ বাবে এই প্ৰাকৃতিক সম্পদ পানী ক্ৰমান্বয়ে হ্ৰাস পাই অহাৰ কাৰণে আৰু মানুহৰ মাজত সজাগতা আনিবৰ কাৰণে দুহেজাৰ তিনি বৰ্ষৰ বছৰটো দেখিছানে দুহেজাৰ তিনি বছৰটো আন্তঃৰাষ্ট্ৰীয় নিৰ্মল পানী বৰ্ষ ইণ্টাৰনেশ্যনেল ফ্ৰেছ ৱাটাৰ ইয়াৰ হিচাপে কি কৰা হৈছিল পালন কৰা হৈছিল কিমান পৰিমাণৰ পানী পোৱা যায় আমি সকলোৱে জানো পৃথিৱীখনক কি গ্ৰহ বুলি কোৱা হয় পৃথিৱীখনক আমাৰ এই ধুনীয়া পৃথিৱীখনক ব্লু প্লেনেট নীলা গ্ৰহ বুলি কোৱা হয় হয়নে নহয় চোৱা পৃথিৱীখন কি দেখা যায় নীলা দেখা যায় পৃথিৱীৰ প্ৰায় ছেভেণ্টি ওৱান পাৰ্চেণ্ট কিহেৰে আগুৰি আছে জানানে পানীৰে আগুৰি আছে দেখিছা পৃথিৱীৰ প্ৰায় ছেভেণ্টি ওৱান পাৰ্চেণ্ট অংশ কিহেৰে আগুৰি আছে পানীয়ে আগুৰি আছে পৃথিৱীত পোৱা প্ৰায় সকলোখিনি পানী সাগৰ মহাসাগৰ নদী হ্ৰদ বৰফৰ চুৰাত থকাৰ উপৰিও ভূগৰ্ভত আৰু বায়ুমণ্ডলত থাকে দেখিছেনে বায়ুমণ্ডলত পানী জলীয় বাষ্পে থাকে গতিকে পৃথিৱীত প্ৰায় কিমান পানী পোৱা গৈছে দেখিছা পৃথিৱীৰ প্ৰায় ছেভেনটি ওৱান পাৰ্চেণ্ট পানীৰে আৱৰ্ত পৃথিৱীৰ প্ৰায় সকলোখিনি পানী সাগৰ মহাসাগৰ নদী হ্ৰদ বৰফৰ চূৰাত থকাৰ উপৰিও আৰু ক'ত ক'ত আছে ছাত্ৰ ছাত্ৰীসকল ভ পোনপটীয়াকৈ এই পানী খোৱাৰ বাবে উপযোগী নহয় নিৰ্মল পানীহে ফ্ৰেছ ৱাটাৰহে আমাৰ কাৰণে ব্যৱহাৰৰ উপযোগী আমাৰ বহুতেই পানীক অন্তহীন সম্পদ হিচাপে গণ্য কৰে দেখিছানে বহুতে ভাবে যে পানী কেতিয়াও শেষ হৈ নাযায় লিমিটলেছ কেতিয়াও শেষ হৈ নাযায় অন্তহীন সম্পদ বুলি ভাবে কিন্তু নহয় পানী আমি ভৱিষ্যতৰ বাবে কি কৰি ৰাখিব লাগিব সংৰক্ষণ কৰি ৰাখিব লাগিব এই কিছুমান উৎসৱ উপলব্ধ পানীৰ আপেক্ষিক পৰিমাণ মোটামুটিভাৱে অনুমান কৰিবলৈ আমি এটা কি কৰোঁ আহা আমি এটা কাৰ্যকলাপ কৰোঁ আহা চোৱা মানুহৰ ব্যৱহাৰৰ বাবে উপলব্ধ পানীৰ প্ৰকৃত পৰিমাণ স্তৰসমূহ লোৱা হৈছে চিত্ৰ দিয়া হৈছে আৰু মন্তব্য দাঙি ধৰা হৈছে দেখিছানে

আছে দেখিছানে ধৰি লোৱা যে এই পৃথিৱীত থকা গোটেই পানী খিনিকে সুচাইছে এই বিশ লিটাৰ পানী ধৰা পৃথিৱীত থকা গোটেই পানী খিনিকে সুচাইছে তাৰ পিছত চোৱা পাঁচ মিলি লিটাৰ মান পানী ধৰা এখন চামুচ লোৱা আৰু এশ চামুচ পানী ডাঙৰ বাল্টিৰ পৰা গা ধোৱা মহ এটালৈ ভাঙি দিয়া দেখিছানে পাঁচ মিলিলিটাৰ মান পানী ধৰা এখন চামুচ লব দিছে আৰু এশ চামুচ পানী ডাঙৰ বাল্টিৰ পৰা গা ধোৱা মহ এটালৈ কি কৰিব দিছে ইয়াৰ পৰা ঢালি দিবলৈ দিছে এইখিনিয়ে পৃথিৱীৰ ওপৰৰ নিৰ্মল পানী সূচাই দেখিছানে সেইখিনি পানীয়েহে কি সূচায় যে এইখিনি পৰিমানৰ পানীহে নিৰ্মল পানী তাৰপিছত চোৱা গা ধোৱা মগৰ পৰা ত্ৰিশ চামুচ পানী এটা গিলাচ দিয়া দেখিছানে এইখিনিয়ে ভূগৰ্ভত থকা ব্যৱহাৰযোগ্য পানীৰ পৰিমাণ বুজাই মগৰ পৰা আকৌ কিমান পানী লোৱা হৈছে ত্ৰিশ চামুচ পানী লোৱা হৈছে সেইখিনি এটা গিলাচত ৰখা হৈছে আৰু সেইখিনি কিহৰ লগত তুলনা কৰা হৈছে ভূগৰ্ভত থকা যিখিনি ব্যৱহাৰযোগ্য পানীৰ পৰিমাণ হিচাপে গণ্য কৰা হৈছে অৱশেষত এক চামুচৰ চাৰি ভাগৰ ভাগ পানী মগৰ পৰা উলিয়াই আনা দেখিছানে চোৱা এইখিনিয়ে পৃথিৱীত থকা সকলো হ্ৰদ আৰু নদীত থকা পানী সূচায় দেখিছানে পানীৰ পৰিমাণ কেনেদৰে কমি আহিছে বাল্টিত ৰৈ যোৱা পানীৰ পৰিমাণে সাগৰ মহাসাগৰ আৰু আংশিকভাৱে ভূগৰ্ভত থকা লুনীয়া পানীৰ যি চালাইন ৱাটাৰ আছে সেই পৰিমাণক সূচায় এই পানী মানুহৰ ব্যৱহাৰ উপযোগী নহয় মগত ৰৈ যোৱা পানীখিনিয়ে বৰফৰ নৈ বৰফৰ চূড়া আৰু স্থায়ী বৰফ হিচাপে থকা পানীৰ পৰিমাণক সূচাই যিবোৰ সহজে পোৱা নাযায় আমি এই ভূগৰ্ভত থকা লুঙীয়া পানী বা সাগৰ মহাসাগৰ পানী আমি ব্যৱহাৰ কৰিব নোৱাৰো কাৰণ সেই পানী কি হয় নিমখীয়া হয় তাত লৱন থাকে হয়নে নহয় ছাত্ৰ ছাত্ৰীসকল সেই পানীৰ পৰা যিকোনো প্ৰক্ৰিয়া বাচপীভৱন প্ৰক্ৰিয়া আদিৰ পৰা সাগৰৰ পানীৰ পৰা আকৌ কি আহৰণ কৰা হয় নিমখ আহৰণ কৰা হয় চ আমাৰ ব্যৱহাৰৰ বাবে অতি কম পৰিমাণৰ পানী থকাটো জানি প্ৰজ্ঞান কি হ'ল চিন্তিত হৈ পৰিল আচৰিত হ'ল প্ৰহেলিকাই অতি সোনকালে গণনা কৰি পেলালে আৰু গম পালে যে পানীৰ পৰিমাণ মোটামুটিভাৱে পৃথিৱীৰ মুঠ পানীৰ পৰিমাণৰ দেখিছানে শূন্য দশমিক শূন্য শূন্য ছয় শতাংশ দেখিছানে কিমান কম পৰিমাণৰ পানী শূন্য দশমিক শূন্য শূন্য ছয় চাওঁ তিনিটা অৱস্থাত পোৱা যায় গোটা জুলীয়া আৰু গেচিয়া অৱস্থাত পোৱা যায় হয়নে নহয় ছাত্ৰ ছাত্ৰীসকল পানী তিনিটা ৰূপত পোৱা যায় গোটা জুলীয়া আৰু গেচীয় অৱস্থাত পোৱা যায় গোটা অৱস্থাত পানী বৰফ হিচাপে পোৱা যায় জুলীয়া আমি যি পানী আৰু গেচিয় অৱস্থা মানে জলীয় বাষ্প হিচাপে থাকে চব অবিৰত ব্যৱহাৰ কৰিলে কোনোবা দিনা ব্যৱহাৰৰ বাবে উপলব্ধ সকলো পানী কি হৈ যায় শেষ হৈ যাব বিভিন্ন প্ৰক্ৰিয়াৰে গঠিত জলচক্ৰৰ দ্বাৰা পৃথিৱীৰ জলভাগ লক্ষ লক্ষ বছৰ ধৰি কি হৈ আছে জানানে অক্ষত অৱস্থাত আছে ইয়াত যিকোনো সময়তে পৃথিৱীৰ কোনোবা নহয় কোনোবা ঠাইত তিনিওটা ৰূপ যেনে গোটা চলিড জুলীয়া লিকুইড আৰু গেছিয়ক গেচিয় অৱস্থাতহে পোৱা যায় আৰু গেচীয় অৱস্থা পৃথিৱীৰ গোটা অৱস্থাত দেখিছেনে বৰফ আৰু নিয়ৰ দেখিছেনে গেচীয় অৱস্থাত বায়ুমণ্ডলত থকা জলীয় বাস্প আৰু জুলীয়া অৱস্থাত নদী হ্ৰদ সাগৰ আৰু মাটিৰ তলত কি হিচাপে পোৱা যায় পানী এই তিনিটা ৰূপত পোৱা দেখিছানে তুষাৰ আৰু বৰফৰ টুকুৰা হিচাপে গোটা অৱস্থাত পানী দেখিছা পৃথিৱীৰ মেৰু অঞ্চলত আৰু ওখ পৰ্বতৰ শিখৰত আৰু হিমবাহত পোৱা যায় হয় নে নহয় আমি পানী গোটা অৱস্থাত বৰফ অৱস্থাত আমি কত পাওঁ মেৰু অঞ্চলত পাওঁ পৰ্বতৰ ওখ অঞ্চলত পাওঁ হিমবাহত পাওঁ পৰ্বতৰ শিখৰত পাওঁ হয়নে নহয় এই এনেকুৱা অঞ্চলবিলাকত আমি কি দেখিবলৈ পাওঁ পানীৰ গোটা অৱস্থা দেখিবলৈ পাওঁ এই যে চিত্ৰখন দেখুওৱা হৈছে তোমালোকক এয়া হৈছে পানীৰ কি অৱস্থা ছাত্ৰ ছাত্ৰীসকল এয়া হৈছে পানীৰ গোটা অৱস্থা পানী বৰফ অৱস্থাত আছে তাৰমানে পানীৰ কঠিন অৱস্থা বা পানী গোটা অৱস্থাত আছে চোৱা জুলীয়া অৱস্থা জুলীয়া অৱস্থাত পানী সাগৰ মহাসাগৰ নদ নদী হ্ৰদ নৈ খাল বিল কুঁৱা আদিত সদায় পানী কি অৱস্থাত পোৱা যায় জুলীয়া বা তৰল অৱস্থাত পোৱা যায় দেখিছানে পানী সাগৰ মহাসাগৰ নদী হ্ৰদ নিজৰা জান জুৰি আদি সকলোতে জুলীয়া অৱস্থাত পোৱা যায় আমাৰ চৌপাশৰ বায়ুমণ্ডলত থকা জলীয় বাস্প হল পানীৰ গেচীয় অৱস্থা দেখিছানে আমাৰ যি চাৰাউণ্ডিঙত চৌপাশৰ বায়ুমণ্ডলত যি পানী পোৱা যায় সেয়া হৈছে পানীৰ গেছীয় অৱস্থা পানীৰ এই তিনিওটা ৰূপ একেৰাহে চক্ৰাকাৰে চলি থাকে কাৰণেই গোটেই বিশ্বই ব্য়ৱহাৰ কৰি থকাৰ পাছতো পৃথিৱীত পানীৰ পৰিমাণ কি হৈ আছে জানানে পৃথিৱীত পানীৰ পৰিমাণ একে আছে এইবাৰ চোৱা জলচক্ৰ দেখিছানে জলচক্ৰ ইয়াতে কি দেখুৱাইছে নদী সাগৰ বা হ্ৰদ আদিৰ পৰা কি হৈ থাকে পানী বাষ্পীভৱন হৈ থাকে ইভা পৰিচন হৈ থাকে হয়নে নহয় ইভাপৰেশ্যন মানে বা ভৱন পানী ভাপ হৈ ওপৰলৈ গৈ আছে আকৌ ওপৰত পানী কি হৈছে ঘনীভূত হৈছে জমা হৈছে আকৌ কি হয় বৰষুণ হিচাপে ডাৱৰ হিচাপে তাৰপিছত আকৌ ডাৱৰৰ পৰা কি সৃষ্টি হৈছে বৰষুণ হিচাপে দেখিছানে বৰষুণ হিচাপে আকৌ পৃথিৱীলৈ কি হৈছে বৰষুণ নামি আহিছে গতিকে এই বাষ্পীভৱন আৰু ঘনী ভৱন প্ৰক্ৰিয়া চক্ৰাকাৰে যে চলি থাকে ইয়াকে কি বুলি কোৱা হয় জলচক্ৰ বুলি কোৱা হয় প্ৰায়বিলাক নগৰ মহাসাগৰৰ পানী যোগান ব্যৱস্থাসমূহ নগৰ পালিকাই চলাই দেখিছানে নগৰ মহাসাগ নগৰ মহানগৰ যি পানী যোগান ব্যৱস্থা আছে সেইসমূহ কোনে চলাই কোনে নিয়ন্ত্ৰণ কৰে নগৰ পালিকাই চলায় চহৰৰ ওচৰত থকা হ্ৰদ নদী পুখুৰী বা কুঁৱাৰ পৰা কি কৰা হয় জানানে পানী উঠোৱা হয় এয়া দেখিছা তোমালোকৰ আগত ধুনীয়া এখন চিত্ৰ দেখুওৱা হৈছে দেখিছা বৰষুণ হিচাপে কি হৈছে পানী নামি আহিছে আকৌ সেই পানী ভাপ হৈ কি হৈ যায় ওপৰলৈ উৰি যায় বহুতো গাঁৱত এনেধৰণৰ পানী যোগান ব্যৱস্থা নাই সেইবোৰ ঠাইৰ মানুহে পানী পোনে পোনে উঠসমূহৰ পৰা সংগ্ৰহ কৰে দেখিছানে বহুতো ঠাইত কিন্তু এনেকুৱা পানী যোগান ব্যৱস্থা এতিয়াও গঢ় লৈ উঠা নাই তেতিয়া তেনে ক্ষেত্ৰত মানুহবিলাকে কি কৰিব লাগিব নিজেই পানী যোগাৰৰ ব্যৱস্থা কৰি লব লাগিব বহু সংখ্যক মানুহে তেওঁলোকৰ পানী কোৱা দমকল বা হস্তচালিত পাম্পৰ পৰা কি কৰি লয় উলিয়াই লয় লৰা ছোৱালীবোৰে বহুত কষ্ট পায় দেখিছানে ঘণ্টাৰ পিছত ঘণ্টা পানী আনিবলৈ যোৱাৰ বাবে তেওঁলোকে স্কুললৈ যাব নোৱাৰে দেখিছানে তেওঁলোকে পানীৰ কাৰণে কিমান দূৰলৈ যাব লগা হৈছে ঘণ্টাৰ পিছত ঘণ্টা ধৰি পানীৰ কাৰণে ৰৈ থাকিব লগা হৈছে ফলত তেওঁলোকৰ কি ক্ষতি হৈছে বিদ্যালয়লৈ যোৱাটো ক্ষতি হৈছে স্কুললৈ ভালদৰে যাব পৰা নাই এই উৎসসমূহে কৰ পৰানো পানী পাই পাৰো আমি পিছৰ ক্লাছত এই উৎসসমূহেনো কৰ পৰা পানী পাই এই বিষয়ে আলোচনা কৰিম এতিয়া তোমালোকে মোক এটা পৰীক্ষা দিব লাগিব মোৰ প্ৰথম প্ৰশ্ন বিশ্ব জল দিৱস হিচাপে পালন কৰা হয় একৈশ মাৰ্চ বাইশ মাৰ্চ তেইছ মাৰ্চ আৰু চৌব্বিশ মাৰ্চ কোনটো উত্তৰ হব ছাত্ৰ ছাত্ৰীসকল সোনকালে কোৱা বিশ্ব জল দিৱস হিচাপে বাইশ মাৰ্চ পালন কৰা হয় পৃথিৱীৰ উপৰি ভাগৰ প্ৰায় ছেভেণ্টি ওৱান পাৰ্চেণ্ট ভাগক পানীয়ে আঁকুৰি আছে ই শুদ্ধ হবনে ই অশুদ্ধ হব ই শুদ্ধ হয়নে নহয় মোৰ তৃতীয় প্ৰশ্ন মানুহৰ মাজত সজাগতা আনিবৰ বাবে আন্তঃৰাষ্ট্ৰীয় হিচাপে পালন কৰা হৈছিলে কিমান বছৰ আছিল ছাত্ৰ ছাত্ৰীসকল দুহেজাৰ তিনি হয়নে নহয় টু থাউজেণ্ড থ্ৰী ইয়াৰ টু থাউজেণ্ড থ্ৰী বছৰটো আন্তঃৰাষ্ট্ৰীয় নিৰ্মল বৰ্ষ হিচাপে পালন কৰা হৈছিল ছাত্ৰ ছাত্ৰীসকল আজি আমি শিকিলো পানী আমাৰ কাৰণে যে অমূল্য সম্পদ আৰু পানী চক্ৰাকাৰে কি হৈ থাকে ঘূৰি থাকে জলচক্ৰ হিচাপে আমি সকলোৱে কি কৰোঁ পানী পাই আছো কিন্তু পানী আমি এতিয়া যদিও পাই আছো কিন্তু ভৱিষ্যতে হয়তো পানীৰ কি হ'ব অভাৱ হ'ব এতিয়াও বহুত অঞ্চলত পানীৰ অভাৱ পৰিলক্ষিত হৈছে গতিকে আমি প্ৰতি টোপাল পানী কি কৰিব লাগে আমি সকলোৱে সংৰক্ষণ কৰি ৰাখিব লাগে আজিলৈ আহিছোঁ ধন্যবাদ